নমস্কাৰ, মই অতুল ভূঞা, আপোনালোকে চাই আছে DY365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। আজি আমি আকৌ কথা পাতিম অসম আন্দোলনৰ কথা, অসম আন্দোলনৰ শ্বহীদৰ কথা আজি পাতিব ওলাইছোঁ। আৰু এইখিনি সময়ত পুৰণা কিছুমান কথা মনলৈ আহিছে। অসম আন্দোলনখন আমিও ব্যক্তিগতভাৱে ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ এটা সময়ত, যেতিয়া অসম আন্দোলন অনুষ্ঠিত হৈছিল বা অসম আন্দোলন হৈছিল, বহু শ্বহীদৰ মৃত্যু হৈছিল। শ্বহীদৰ সংখ্যা এতিয়ালৈকে 855 বুলি কোৱা হৈছে, কিন্তু এই মুহূৰ্তত হঠাৎ বহুতে প্ৰশ্ন কৰিছে যে শ্বহীদৰ সংখ্যা বৃদ্ধি পাইছে নেকি, 855ৰ পৰিৱৰ্তে শ্বহীদৰ সংখ্যা 857 নেকি। ছ'চিয়েল নেটৱৰ্কিং ছাইট ফেচবুকত এই ক্ষেত্ৰত বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে, এইবাবেই যে বজালীত কালি অনুষ্ঠিত হোৱা বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত আয়োজিত শ্বহীদ দিৱসৰ কাৰ্যসূচীত শ্বহীদ খগেশ্বৰ তালুকদাৰ মোজামিল হকৰ ছবিৰ ওচৰতে দেখা গ'ল বিজেপিৰ দুগৰাকী প্ৰাক্তন নেতা শ্যামাপ্ৰসাদ মুখাৰ্জী আৰু দীনদয়াল উপাধ্যায় আলোকচিত্ৰ সমানে দেখা, তেওঁলোককো শ্বহীদ সজোৱা হ'ল নেকি। লগে লগে ভিন্নজনৰ মাজত প্ৰশ্ন হৈছে যে অসম আন্দোলনৰ শ্বহীদৰ সংখ্যা বৃদ্ধি পালে নেকি, যে এওঁলোকো প্ৰকৃততে শ্বহীদ নেকি, শ্বহীদ খগেশ্বৰ তালুকদাৰৰ সৈতে একেলগে তেওঁলোকৰ আলোকচিত্ৰ কিয় ৰখা হ'ল, তাক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে এইখিনি সময়তে। লগতে বিভিন্ন বিজেপি নেতৃত্বই দাবী কৰিব বিচাৰিছে যে অসম আন্দোলনৰ সৈতে বিজেপি ওতঃপ্ৰোতভাৱে জড়িত আছে। কালি শ্বহীদ দিৱসৰ কাৰ্যসূচীত বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত আয়োজিত এই কাৰ্যসূচীত মুকলিভাৱে কেইবাজনো ব্যক্তিয়ে বিজেপিৰ ৰাজ্যিক সভাপতি, মুখ্যমন্ত্ৰী বা চন্দ্ৰমোহন পাটোৱাৰীৰ দৰে নেতাই স্পষ্টভাৱে কৈছে যে আচলতে অসম আন্দোলনৰ সৈতে বিজেপি ওতঃপ্ৰোতভাৱে জড়িত আছিল। ইয়াক লৈ ভিন্ন প্ৰশ্নবোধক চিহ্ন আছে। আৰু সেইখিনি সময়ত মই ব্যক্তিগতভাৱে জানো, সেই সময়ত RSS তেতিয়াও শক্তিশালী আছিল। আমি সৰুকালত আমিও RSSৰ লগত খেলা কৰিছিলোঁ, আমি RSSৰ লগত কাম কৰিছিলোঁ। RSSৰ বিশেষকৈ মোৰ তেজপুৰত থকা অৱস্থাত এতিয়াও মনত থাকে, RSSৰ এজন বিশিষ্ট ব্যক্তি আছিল নৰেন্দ্ৰদেৱ শাস্ত্ৰী, মোৰ প্ৰয়াত শিক্ষাগুৰু আছিল নৰেন্দ্ৰদেৱ শাস্ত্ৰী, ইতিমধ্যে মৃত্যু ঘটিল। শাস্ত্ৰী ছাৰৰ উদ্যোগত আমি RSSৰ খেল খেলিছিলোঁ, আমি মূৰ্তি মূৰ্তি খেলিছিলোঁ, RSSৰ আদৰ্শ জানিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু RSS কি বুজি পোৱা নাছিলোঁ। কিন্তু সেই সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ আমাতকৈ ছিনিয়ৰ নেতাসকলে বা জ্যেষ্ঠ নেতাসকলে আমাক বিভিন্ন সময়ত কৈছিল যে RSSৰ লগত সম্পৰ্ক কিয় স্থাপন কৰিছে, RSS অসম আন্দোলনৰ সৈতে জড়িত নহয় বুলি তেওঁলোকে কৈছিল। কিন্তু এতিয়া আমি নাজানো আচলতে RSS জড়িত আছিল নে নাই, তেতিয়া আমি অতি কম বয়সীয়া আছিলোঁ, কলেজীয়া ছাত্ৰ, স্কুলীয়া ছাত্ৰ আছিলোঁ। যি কি নহওক, আজি প্ৰশ্ন হৈছে যে হঠাৎ শ্বহীদ খগেশ্বৰ তালুকদাৰৰ প্ৰতিচ্ছবিৰ কাষত দীনদয়াল উপাধ্যায় অথবা শ্যামাপ্ৰসাদ মুখাৰ্জীৰ আলোকচিত্ৰ কিয় লগোৱা হ'ল, আচলতে শ্বহীদকো এতিয়া গেৰুৱাকৰণৰ ব্যৱস্থা কৰা হ'ল নেকি। শ্বহীদক গেৰুৱাকৰণ কৰা হৈছে নেকি, প্ৰশ্নটো আহিছে। এতিয়া বিভিন্ন সময়ত প্ৰশ্ন আহিছে, অসমত বিজেপি চৰকাৰ অহাৰ ক্ষেত্ৰত পিছত বহু ক্ষেত্ৰত গেৰুৱাকৰণ কৰা হৈছে, শিক্ষাক গেৰুৱাকৰণ কৰিব বিচৰা হৈছে, চৰকাৰখনৰ বিভিন্ন কাম কাজক গেৰুৱাকৰণ কৰিব বিচৰা হৈছে। এনে অৱস্থাত শ্বহীদ, অসম আন্দোলন শ্বহীদ, যাক লৈ আমি গৌৰৱ কৰিছিলোঁ, অসমীয়াৰ নিজৰ শ্বহীদ বুলি কৈছিল, অসম আন্দোলন শ্বহীদ বুলি কোৱা হৈছিল, সেই শ্বহীদক লৈও এতিয়া গেৰুৱাকৰণ কৰাৰ ব্যৱস্থা কৰা হৈছে নেকি। অসম আন্দোলন কোনো মুছলমানৰ বিৰুদ্ধে হোৱা আন্দোলন নাছিল, অসম আন্দোলন আছিল বিদেশীৰ বিৰুদ্ধে হোৱা এক আন্দোলন। কিন্তু এই আন্দোলনক এতিয়া মুছলমানৰ বিৰুদ্ধে হোৱা আন্দোলন বুলি প্ৰতিপন্ন কৰিবলৈ চেষ্টা চলাইছে নেকি। যি কি নহওক, আমি টেলিভিশ্যনৰ স্ক্ৰীণত দেখুৱাইছোঁ যে কালি যি ঘটনা সংঘটিত হৈছিল বজালীত, বজালীত দেখা গৈছে শ্যামাপ্ৰসাদ মুখাৰ্জী আৰু দীনদয়াল উপাধ্যায়ৰ আলোকচিত্ৰ, ঠিক মঞ্চৰ তলতে যিখন মঞ্চত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস, হিমন্ত বিশ্ব শৰ্মা, চন্দ্ৰমোহন পাটোৱাৰী আদি উপস্থিত আছিল, লগত শ্বহীদ খগেশ্বৰ তালুকদাৰ আছিল। লগতে আন এক প্ৰশ্ন উত্থাপন, বিভিন্ন আলোকচিত্ৰত এতিয়া শ্বহীদ খগেশ্বৰ তালুকদাৰ কোট পিন্ধাইও আলোকচিত্ৰ দেখা গৈছে। আমি নাজানো আচলতে খগেশ্বৰ তালুকদাৰে কোট পিন্ধিছিল নে নাই, সেইটো এটা প্ৰশ্ন এটা আহিছে। এনেদৰে আলোকচিত্ৰ বিভিন্ন সময়ত দেখা গৈছে, মোজামিল হওক বা খগেশ্বৰ তালুকদাৰৰ ওচৰতেই কিয় শ্যামাপ্ৰসাদ মুখাৰ্জী অথবা দীনদয়াল উপাধ্যায় আলোকচিত্ৰ লগোৱা হ'ল, তাক লোকো বিভিন্নজনে প্ৰশ্ন কৰিছে, তেওঁলোকো শ্বহীদ সজোৱা হ'ল। কাৰণ দেখিছে ইয়াত আলোকচিত্ৰ যে মঞ্চৰ কাষতে তেওঁলোক আছে আৰু ওচৰতে শ্বহীদ খগেশ্বৰ তালুকদাৰো আলোকচিত্ৰ আছে। এই সমগ্ৰ বিষয়টো মানে বিশ্লেষণ কৰি, কিন্তু এই ঘটনাক কেন্দ্ৰ কৰি বজালীৰ জাতীয় সংগঠনসমূহে আজি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেওঁলোকে কি কৈছে দেখুৱাই ল'ব বিচাৰিছোঁ আমি আপোনালোকক। শ্যামাপ্ৰসাদ মুখাৰ্জী আৰু দীনদয়াল উপাধ্যায়ৰ ফটোৰে খগেশ্বৰক একাকাৰ কৰি পেলাইছে, এই কথাটো অতি দুৰ্ভাগ্যজনক। কাৰণ কিয়, খগেশ্বৰ তালুকদাৰৰ যি মহান ত্যাগ, খগেশ্বৰ তালুকদাৰে যি তেওঁৰ আত্মবলিদানেৰে আজি অসমীয়া জাতিক এটা বেলেগ দিশ দেখিবলৈ সক্ষম হৈছে, বা আজি খগেশ্বৰ তালুকদাৰৰ তেজৰ চেকুৰাৰ বিনিময়তে অসম আন্দোলন গঢ়ি হৈছিল, অসম চুক্তি হৈছিল, আৰু তাৰ লগে লগে 855 শ্বহীদ হৈছিল। গতিকে শ্বহীদ খগেশ্বৰ তালুকদাৰ বা অসমৰ এই জাতীয় শ্বহীদসকলৰ লগত আন ব্যক্তিক, অসমৰ জাতি মাটি ভেটিৰ লগত সম্পৰ্ক নথকা ব্যক্তিক, সেই মাটিৰ লগত সম্পৰ্ক নথকা ব্যক্তিক তেখেতসকলে শ্বহীদৰ লগত একাকাৰ কৰি শ্বহীদক অপমান কৰা আমাৰ পৰিলক্ষিত হৈছে, আৰু এই কথাটো অতি দুৰ্ভাগ্যজনক।
যোৱাকালি শহীদ দিবস আয়োজন কৰিছিলে আৰু সেই শহীদ দিবস আগতে কোনো বছৰে কৰা নাছিলে। তেখেতসকলে যি এই বছৰ কৰিছে আমি তাক আদৰি জনাইছোঁ। কিন্তু আমি এটা কথা প্ৰত্যক্ষ কৰিছোঁ, তেওঁলোকে যি জাতীয় শ্বহীদৰ কাৰণে শ্বহীদত্ব তেওঁলোকে গেৰুৱাকৰণ কৰিছে তাৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি লক্ষ্য কৰিছোঁ তেখেতসকলে যি নামত তেওঁলোকে কিন্তু শ্যামাপ্ৰসাদ বা দীনদয়ালৰ কিন্তু ফটোটো ৰাখিছে আৰু এই ক্ষেত্ৰত আমি তেখেতসকলক সকিনি প্ৰদান কৰিছোঁ ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ কাম তেওঁলোকে গ্ৰহণ নকৰে। আৰু আমি এটা কথা কৈছোঁ, যিসকল এতিয়া মানে অটল বিহাৰী বাজপেয়ীৰ পৰা আদি কৰি বেলেগ বেলেগ বিজেপি নেতাই অসম আন্দোলনত জড়িত থকা বুলি কৈ আছে তেখেতসকলক আমি প্ৰত্যাহ্বান জনাইছোঁ এইটো ক্ষেত্ৰত, কাৰণ তেখেতসকলে যি আগতে ৰাজনৈতিক দলত আছিল সেই ৰাজনৈতিক দলত কিন্তু কোনোদিনে শ্বহীদ দিৱসৰ নাম কিন্তু তেওঁলোকৰ আমি শুনা নাছিলোঁ। কিন্তু এতিয়া আহি তেওঁলোকে গেৰুৱাকৰণ সমগ্ৰ বিষয়টো গেৰুৱাকৰণ কৰিব বিচাৰিছে, তাৰ কাৰণে আমি তেওঁলোকক সকিনি প্ৰদান কৰিছোঁ ভৱিষ্যতে এনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰ কাৰণে। বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত শ্বহীদ দিৱসৰ আয়োজন কৰিছে, এইটো ভাল কথা যে শ্বহীদক সকলোৱে স্মৰণ কৰিব পাৰে, সকলোৰে অধিকাৰ আছে। কিন্তু এই অনুষ্ঠানৰ জৰিয়তে আচলতে শ্বহীদক গেৰুৱাকৰণ কৰাৰ ব্যৱস্থা কৰা হৈছে। আমি সমগ্ৰ বিষয়বস্তুৰ ওপৰত বিতংভাৱে চৰ্চা কৰিম। আমাৰ ষ্টুডিঅ'ত কেইবাজনো অতিথি আছে, আমাৰ লগত আছে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথ, আমাৰ লগত আছে বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়া, আমাৰ লগত আছে কংগ্ৰেছৰ মুখপাত্ৰ দুৰ্গা দাস বড়ো, আমাৰ লগত আছে অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতা লাচিত বৰদলৈ, আৰু কিছু সময়ৰ পিছতে আমাৰ মাজত আহিব বিজেপিৰ যুৱ মৰ্চাৰ এগৰাকী নেত্ৰী হিমাক্ষী দেৱী, কিছু সময়ৰ পিছতে আমাৰ মাজত আহি পাব। আমি সমগ্ৰ বিষয়বস্তুৰ ওপৰত বিতংভাৱে চৰ্চা কৰিবলৈ চেষ্টা কৰিম। মই প্ৰথমেই সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথৰ ওচৰত যাব বিচাৰিছোঁ। দীপাংকৰ নাথ, শ্বহীদক গেৰুৱাকৰণৰ প্ৰস্তুতি চলোৱা হৈছে নেকি? যি ঘটনা কালি সংঘটিত হ'ল এই ঘটনাটোক আমি গৰিহণা দিছোঁ আৰু আমি ধিক্কাৰ দিছোঁ যে এনেধৰণৰ অসৎ উদ্দেশ্য আগত ৰাখি পেলাই এনেকুৱা অনুষ্ঠান আচলতে নপতাটোৱে উচিত আছিল। যদি এনেকুৱা অনুষ্ঠানটোৰ উদ্দেশ্য এনেকুৱা অসৎ আছিল, কাৰণ শ্বহীদসকলক অসমৰ মানুহে যিদৰে শ্ৰদ্ধা কৰে আৰু তাতে প্ৰথমগৰাকী শ্বহীদৰ লগত দুগৰাকী এনেকুৱা ব্যক্তিৰ নাম তাত প্ৰতিচ্ছবি আনি ৰাখি দিলে, যি কাৰণে শ্বহীদগৰাকীক মানে আচলতে অপমান কৰা হৈছে আৰু এটা লঘু কৰা হৈছে গোটেই কথাটোক। আৰু এগৰাকী শ্বহীদ এনে নহয়, মানে যিটো ঘটনা এই ঘটনাটোৰ আঁৰত আছে, খৰ্গেশ্বৰ তালুকদাৰে শ্বহীদ হোৱাৰ এটা সাংঘাতিক এটা আঁৰৰ কাহিনী আছে, বুৰঞ্জী আছে। এই গুৱাহাটীৰ পৰাই গোটেই এই ৰাস্তাৰে গৈ থাকোঁতে মানুহক পিটি পিটি, সেই সময়ত কুখ্যাত পুলিচ বিষয়া কে পি এছ গিলে গোটেই ৰাস্তা পিটি পিটি গৈ পেলাই ভৱানী পুকুৰত মানুহে এই দক্ষিণ বিজনী আঞ্চলিক ছাত্ৰ সন্থাৰ সেই সময়ৰ সাধাৰণ সম্পাদক এই খৰ্গেশ্বৰ তালুকদাৰে দাৰুণ নেতৃত্বত আহি পেলাই তাত অৱস্থান কৰিছিল, ৰাস্তাৰ ওপৰত আহি পেলাই ৰোড ব্লকেট কৰিছিল আৰু তাত পুলিচে পিটি পিটি হত্যা কৰিছিল সেই সময়ত। আৰু সেই ধৰণৰ এটা এটা ঘটনাৰ সাক্ষী আছিল বহুত মানুহ। গতিকে তেনেধৰণৰ মানুহৰ মনত আঘাত দি বা অসমৰ সমগ্ৰ জনসাধাৰণৰ আঘাত দি পেলাই এনেকুৱা অনুষ্ঠান নপতাটো উচিত আছিল। আৰু শ্বহীদ দিৱসৰ নামত চৰকাৰে এই ধৰণৰ কাম কাজ কৰাৰ পিছত আচলতে কোন এই অসৎ কথাটোৰ লগত কোন জড়িত, এই কথাটো চৰকাৰে আচলতে এনকোৱাৰী কৰি উলিয়াব লাগে। কিন্তু সেই ফটোখনত যদি শ্ৰদ্ধা জনাইছে, সেৱা জনাইছে, তেতিয়াহ'লে ইয়াৰ ওপৰত কিন্তু শাস্তি হোৱাটো উচিত আৰু মৰ্চাই ক্ষমা খোজাটো উচিত। এনেকুৱা কথা অসমত আগতে ঘটা নাছিল, এতিয়া ঘটিবলৈ আৰম্ভ কৰিছে। দিলীপ শইকীয়া, বিজেপিৰ প্ৰতিনিধি, যে যুৱ মৰ্চাই ক্ষমা খোজা উচিত শ্বহীদ খগেশ্বৰ তালুকদাৰৰ সৈতে শ্যামাপ্ৰসাদ মুখাৰ্জী বা দীপাং দীনদয়াল উপাধ্যায় আলোকচিত্ৰ কিয় লগোৱা হ'ল? নাই, প্ৰথমতে মই এই কাৰ্যসূচীটোত মই ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। মই যুৱ মৰ্চাৰ প্ৰভাৰী হিচাপে এই গোটেই দায়িত্বখিনি মোৰ ওপৰত আছিলে, কিছু দায়িত্ব। যোৱা বহু বছৰ ধৰি ভাৰতীয় জনতা পাৰ্টীয়ে শ্বহীদ দিৱস উদযাপন কৰি আছে। আমাৰ কাৰণে এইটো আমাৰ আৱেগৰ বিষয়, শ্ৰদ্ধাৰ সন্মানৰ বিষয়, সকলো শ্বহীদৰ প্ৰতি আমাৰ যিটো সন্মান আছে সেইটো আমাৰ আছে। আজি দীপাংকৰ নাথ ডাঙৰীয়া যিখিনি কথা কৈছে, সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত যিটো আন্দোলন চলিছিল সেই আন্দোলনত আমিও সমভাগী আছিলোঁ, সহযোগী আছিলোঁ। কিন্তু আজি অসৎ উদ্দেশ্যলৈ যিটো কথা তেখেতে আজি আমাৰ সন্মুখত আজি কৈছে, ইয়াত কোনো অসৎ উদ্দেশ্য নাই। অসমবাসী ৰাইজৰ উদ্দেশ্য কি আছিল? আমাৰ উদ্দেশ্য আছিল শ্বহীদসকলৰ এই যি মহান ত্যাগ, এইখিনি নৱপ্ৰজন্মৰ মাজত, যুৱক যুৱতীৰ মাজত যাতে সোঁৱৰাই দি যিসকল শ্বহীদে আমাৰ ভৱিষ্যতৰ কাৰণে 855 গৰাকী শ্বহীদে নিজৰ জীৱন দি গ'ল, বিসৰ্জন দি গ'ল, গতিকে সেইটো কাৰণে আমি এই নৱপ্ৰজন্মক বিশেষ কৰি আমি এই গোটেই আন্দোলনটোৰ যি লক্ষ্য উদ্দেশ্য আছিল, এই আন্দোলনটোৰ লক্ষ্য উদ্দেশ্যই আছিল বিদেশী বহিষ্কাৰ। ভাৰতীয় জনতা পাৰ্টীৰ বেনাৰত এই কাৰ্যসূচী হৈছে, ভাৰতীয় জনতা যুৱ মৰ্চাৰ বেনাৰত এই কাৰ্যসূচী হৈছে। ভাৰতীয় জনতা যুৱ মৰ্চা আমাৰ যুৱ ছাত্ৰ সংগঠন, গতিকে আমি সকলো প্ৰগ্ৰেমত, ইয়াত কোনো নতুনত্ব নাই, ভাৰতীয় জনতা পাৰ্টীৰ যি কাৰ্যসূচী হয় সকলো কাৰ্যসূচীত আমি
পণ্ডিত দীনদয়াল উপাধ্যায় শ্যামাপ্রসাদ মুখার্জীৰ ফটো আমি রাখো, তেখেতসকলৰ প্ৰতিও শ্রদ্ধা জনাও। আপনাদের সাই দেখব আপনাদের শহীদ বেদী আমি বহুদূর আগত ওখকৈ আমি বনাইছো, তার লগত আমি আমার নিত্য নৈমিত্তিক ধরনে ডক্টর শ্যামাপ্রসাদ মুখার্জী আর দীনদয়াল উপাধ্যায় ডাঙরিয়ার ফটো দিছো। আজি যাক পেপারত কিছু মানে এই অকমান মানে বিশেষভাবে বিপথে পরিচালিত করা ধরনের করেছিল, একেলগে ফটোখন দেখাইছিল। আমি কোনো ধরনের একেলগে শহীদ বেদীর লগত ফটো রখা নাই, নিশ্চিতভাবে আমি প্রমাণ দিব। গতি আমি সদৌ ছাত্র সন্থার এই যিখিনি কথা কৈছি এই আবেগ এটা অনুভূতি আছে, গতি ইয়াত আমার কোনো অসৎ উদ্দেশ্য নাই। আমি অসমৰ জনগণক এই আজি DY365ৰ মাধ্যমেৰে জনাব বিচাৰিছোঁ যে অসম সদৌ অসম ছাত্র সন্থাৰ ইয়াৰ প্ৰতি যিটো আবেগ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিজন কাৰ্যকৰ্তাৰ সমানে আবেগ। ঠিক আছে, দুৰ্গা দাস বড়ো, কাইলৈ আপোনালোকে যদি শহীদ দিৱস আয়োজন কৰে, শহীদ খগেশ্বৰ তালুকদাৰ কাৰ্যসূচী কেনে কিনাৰত যদি আপুনি ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধী আলোকচিত্ৰ আপোনালোকে থৈ দিবনে? প্ৰথমতে মই সদৌ অসম ছাত্র সন্থাৰ সভাপতি ডাঙৰীয়া ইয়াত আছে, তেখেতে যিটো মন্তব্য আৰু বক্তব্য আগবঢ়াইছে তাৰ পিছত আমি কিবা মন্তব্য আৰু বক্তব্য আগবঢ়াব লাগে বুলি মই নাভাবোঁ। কিন্তু কৈছে এজন সংগ্রামী, শুনক, এজন সংগ্রামী হিচাপে ছয়টা বছর অসম আন্দোলন হয়েছিল, তাৰে দুই বছৰ মই জেলতেই আছিলোঁ, নেশ্যনেল সিকিউরিটি এক্টত আছিলোঁ, অন্যান্য হেৰিত আছিলোঁ, মই দুবছৰ জেলত আছিলোঁ। এতিয়া সেই সময় জনজাতি ছাত্র সন্থাৰ সভাপতি হিচাপে ছটা বছৰ থাকি প্রথম দিনটোৰ পৰা মঙ্গলদৈ জেলাত যেহেতু এইটো আরম্ভ হয়েছিল, মঙ্গলদৈ সমষ্টির এমপিগৰাকীৰ মৃত্যুর পিছত আমি প্রথম মুহূর্তের পরে এই সংগ্রামটোর লগত জড়িত আছো, আমার সেন্টিমেন্ট আছে, এভরিথিং আমার আছে। কিন্তু শহীদ খগেশ্বৰ তালুকদার পুণ্যভূমি পুণ্যতীর্থ নিচিনা আছিল সেই সময়, সেই পুণ্যভূমি পুণ্যতীর্থত আজি হয়তো অসম ছাত্র সন্থার সভাপতিগৰাকীয়ে যি ধরনের মন্তব্য রাখিছে সেই মন্তব্যই যথেষ্ট ভারতীয় জনতা পার্টির যুব মোর্চার কর্মকর্তা সকলের কারণে। আরম্ভণিতে মই বিজেপির ফালে কোয়া হয়েছে, স্পষ্টভাবে কেছে তেওঁলোকৰ প্রতিটো কার্যসূচী দীনদয়াল উপাধ্যায় বা শ্যামাপ্রসাদ মুখার্জী আলোকচিত্র থাকে, শহীদ সম্বর্ধনা জানাইছিল আর পৃথকভাবে। এই ক্ষেত্রে মই কব, এই ক্ষেত্রে যদি কব লাগে তেতিয়া হলে মই কম যে সর্বভারতীয় দিকৰ পৰাই আরম্ভ কৰিব লাগিব। এই রাষ্ট্রখনৰ প্ৰতি, এই রাষ্ট্রক স্বাধীনতা করার পর আরম্ভ করে তেওঁলোকৰ অৰিহণা শূন্য। তেওঁলোকে মহাত্মা গান্ধীক গেরুয়াকরণ করব বিচাৰিছে, তেওঁলোকে সর্দার বল্লভ ভাই পেটেলক গেরুয়াকরণ করব বিচাৰিছে, ইত্যাদি ইত্যাদি ভারতবর্ষৰ লেভেলত। এতিয়া অসমত তেওঁলোকৰ অন্য একো নাই, মাস বেস পাব্লিকৰ সেন্টিমেন্ট থকা এই শহীদ এই অসম আন্দোলনক তেওঁলোকে কি কোনো যিকোনো প্রকারে গেরুয়াকরণ করে ভারতীয় জনতা পার্টিয়ে, ভারতীয় জনতা পার্টিয়ে যে ইয়াত একটা কথা কৈছে, ভারতীয় জনতা পার্টি ইয়াত সমর্থন আছে নাছে সংগ্রামী সকলে কব সেই সময়, সেই সময়ত বহুত লোকে এই সংগ্রামটোত সমর্থন করেছে। আজির আলোচনা চক্রটোত যদি দুর্গা দাস বড় ব্যক্তিগতভাবে আহিলেহেতেন তেতিয়াহলে এখেত আলোচনা চক্রত বহার এটা নৈতিক অধিকার থাকিলেহেতেন, কিন্তু এখেত আজি কংগ্রেস দলের প্রতিনিধি হিসাবে আজি এই আলোচনা চক্রত ভাগ লৈছে। মই কংগ্রেস দলক প্রথমতে আহ্বান জানাইছো, অনুরোধ জানাইছো, কংগ্রেস দলে 855 গৰাকী শহীদক বলিদানটো বাদ দিয়ক, স্বীকৃতি নিদিলে আজি অসমৰ ৰাইজৰ ওচৰত কংগ্ৰেছ দলে গেৰুৱা যাব লাগে। প্ৰথমতে কংগ্ৰেছ দলে এই 855 গৰাকী শহীদৰ মৃত্যুৰ বাবে দায়ী কংগ্ৰেছ দল, কংগ্ৰেছ দলৰ কাৰণে 855 গৰাকী শহীদ হৈছে আজি, কংগ্ৰেছ দলে CRP গেৰুৱা কৰিবলৈ ভয় কৰাই দিছে অসমৰ ৰাইজক, 855 গৰাকী শহীদৰ মৃত্যুৰ কাৰণ কংগ্ৰেছ দল, কংগ্ৰেছ দলৰ ৰাজ লাগিব লাগিছিল আজি, দিলীপ শইকীয়া, দুর্গাদাস বড়ো, আপনার দুর্গাদাস বড়ো বারবার অভিযোগ করেছে যে বিজেপির কোনো অবদান নাই, কিন্তু বিজেপির নেতৃত্ব কি কৈছিল কালি শহীদ দিবসত মুখ্যমন্ত্রীর পৰা আৰম্ভ কৰি ৰাজ্যিক বিজেপির সভাপতির পৰা চন্দ্রমোহন পাটোৱালে কি মন্তব্য আগবঢ়াইছিল আমি দর্শকক দেখাব বিচাৰিছো। ভূমিকা বহুতে কয় যে এই চুক্তির ক্ষেত্রে আঞ্চলিক দলের ভূমিকা আছে,
কিন্তু বহুতে কয় যে আমার রাষ্ট্রীয় ভারতীয় জনতা পার্টির এনে ভূমিকা নাছিল, কিন্তু ব্যাপারটা থাকি পেলায় ভারতীয় জনতা পার্টির যেটা এগারী স্বনামধন্য নেতা আর পিছর এগারী প্রধানমন্ত্রী মাননীয় অটল বিহারী বাজপেয়ী ডাঙর নেতৃত্ব সমগ্র ভারতবর্ষের মানুষ আইলে জপিয়াই পড়ছিল, সমগ্র ভারতবর্ষের অখিল ভারতীয় বিদ্যার্থী পরিষদ তেলকে আহি পেলায় এই আন্দোলন সহায় অভিযোগ করেছিল, কিহর কেন করেছে এটিও মনত আছে। 1981 সনত যেতিয়া আমার প্রাক্তন দেশের আদর্শবাদী নেতা প্রধানমন্ত্রী অটল বিহারী বাজপেয়ী ডাঙরিয়ায় সংসদের মজিয়াত অসম আন্দোলনক কেবল অসমৰ আন্দোলন নকৈ ভারতবর্ষ আন্দোলন হিসাবে গ্রহণ করার নিমিত্তে ভারতবর্ষ 125 কোটি জনগণক আহ্বান জানাইছিল। কন্যাকুমারীর কাশ্মীরলৈকে অরুণাচল প্রদেশের গুজরাটলৈকে অবস্থান করা ভারতবর্ষের সকল জাতি গোষ্ঠী ভাগাভাগি ধর্মের লোক আন্তরিকভাবে আহ্বান জানাইছিল করেছিল। আমার কংগ্রেস সিপিএম এইবিলাক আমার বিরোধিতা করেছিল ঠিক, কিন্তু ভারতীয় জনতা পার্টি একমাত্র রাজনৈতিক দল আছিল যে আমার সংসদের বাহির সংসদের ভিতর আর বিভিন্ন ঠাইত পূর্ণ সমর্থন দিছিল। আর এই কথা এটা কোনোবাই হয়তো কব পারে যে এই আমি বক্তৃতা কাবার শুনেছো, মানে নিজে প্রত্যক্ষ করেছো অটল বিহারী বাজপেয়ীর নিচি এজন ইমান সিনিয়র নেতা এখন সাধারণ গাড়ি মানে নিজে আছো মোর আমার ধর্মপুর সমষ্টি পিপলিবাড়ি বলে এখন ভিতর গাঁত বক্তৃতা দিছে। অসম আন্দোলনের সঙ্গে জড়িত আছিল বিজেপি, এই কথা কৈছে তিনিজনক নেতায় তেওঁলোকে অটল বিহারী বাজপেয়ীর কথা কৈছে কিন্তু পাহৰি গৈছে। কিন্তু আমার মনত আছিল জৰ্জ ফাৰ্ণাণ্ডেজৰ কথা পাহৰি গৈছে বোধহয়, জৰ্জ ফাৰ্ণাণ্ডেজে সেই সময়ত অসম আন্দোলনের সর্বভারতীয় নেতা, তেওঁ অগ্রণী ভূমিকা পালন কৰিছিল, এই কথাটো বোধহয় পাহৰি গৈছে। লাচিত বৰুৱাই আপুনি অসম আন্দোলনের সঙ্গে জড়িত আছিল, আপুনি ভাবিছে জানিছিল যে বিজেপি এই আন্দোলনের সঙ্গে ওতপ্রোতভাবে জড়িত আছিল? চাওক, এতিয়াতো বিজেপি এটা অতি চালুকীয়া সংগঠন আছিলে, আর এই কথাটো যদি আপনি কয় যে অটল বিহারী বাজপেয়ী ডাঙরিয়ে সমর্থন করা নাছিলে ভুল কোৱা হব, সমর্থন করেছিলে। তেখেতকে ধরে কেবাগৰাকীও সর্বভারতীয় নেতায় অসম আন্দোলনের যে মূল বস্তু সেই সমর্থন করেছিল, আর সর্বভারতর বিহারের ছাত্র সংঘর্ষ সমিতিকে আরম্ভ করে বহু সংগঠনে অসম আন্দোলন সমর্থন করেছিল। সমর্থন করা তো একটা বেলেগ কথা, আর আন্দোলন তো নেতৃত্ব দিয়া বা জড়িত হওয়াটো একটা বেলেগ কথা। গতি তাত বিজেপি জড়িত হওয়ার মানে মই ভাবো যে অবকাশ তেতিয়া নাছিলে, কিন্তু তেওঁলোকৰ যে সমর্থন আছিলে এইটোত কোনো সন্দেহ নাই। তেওঁলোকে ইয়াত জজ ফিল্ডত আহি সভা সমিতিও কৰিছে আর অসমত ঘুরিছিলে, সমর্থন আছিলে। গতি সমর্থন থকাটোৱে মই নাভাবো যে তেওঁলোক যে সেই আন্দোলনটোর কিবা কর্তৃত্ব দাবি কৰিব পৰা ধৰণৰ কোনো কথা নাই, এইটো সদৌ অসম ছাত্র সন্থাৰ নেতৃত্বতে হৈছিলে। আর সেই কারণে আজি যিটো প্রশ্ন উঠিছে যে আপনার তেখেতসকলৰ যি দুজন নেতাৰ যি ফটো রাখা হৈছে, এইটো দিলীপ শইকীয়া সুন্দরকে কৈছে যে তেখেতসকলৰ সকলো সভাত সেই দুজনের থাকে, হয় আর থাকক, নিশ্চয় থাকিব লাগে, কিন্তু যেতিয়া শহীদ দিবসৰ কার্যসূচী পাতে তেতিয়া থাকিব লাগে নে নালাগে সেই কথাটো কিন্তু মই ভাবো যে তেখেতসকলে প্রশ্নের এটা বিষয়। আর মই মানে যেহেতু মিত্রদ্রুত সরকার চলি আছে খুব বেশি কথা কবলে অসুবিধা, কিন্তু এটা কথা নিশ্চয় মই কম যে তেখেতসকলে এইটো কথা মন করব যে অসমীয়া ভাষা এটা সময়ত কিন্তু অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে লাহে লাহে নিজৰ ভাষা হিসাবে আকোৱালি লৈছিলে, কিন্তু যেতিয়াই অসম সরকারে অসমীয়া ভাষাক জোরকৈ জাপি দিবলৈ চেষ্টা করলে তেতিয়াই কিন্তু বিভিন্ন জাতি জনগোষ্ঠীয়ে অসমীয়া ভাষাক দলিয়াই দিলে। গতি শ্যামা প্রসাদ আর দীনদয়াল উপাধ্যায় তেখেতসকলৰ যেটো চিন্তা তেখেতসকলৰ দলীয়টো আছেই, আর সেটো লাহে লাহে মই ভাবো যে মানুষের মাজলে গৈছে, কোনোবাই চিন্তা কৰিছে, কথা পাতিছে, ঠিক আছে, কিন্তু এনেকৈ যদি শহীদ দিবসৰ কার্যসূচীটো তেখেতসকলে এই দলীয় কথাটোক জাপি দিবলৈ চেষ্টা করা হয়, মই ভাবো যে ই হিতে বিপরীত হব, আর সেই কারণে এই ধরনের প্রতিক্রিয়া হৈছে। মই আশা কৰোঁ যে অসম আন্দোলন অসমৰ জাতীয় স্বার্থ বিশেষকৈ শহীদৰ ক্ষেত্ৰত কোনোবাই যদি কিবা পাতে কৰে এইটো এটা চূড়ান্ত সতর্কতা তেওঁলোকে অবলম্বন কৰাটো উচিত। বিজেপিৰ যুৱ মৰ্চাৰ হিমাক্ষী দেৱী উপস্থিত আছে যে অহা 17 তাৰিখে 17 জানুৱাৰীত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ দেৱ আগৰৱালাৰ শিল্পী দিৱস উদযাপন কৰা হ'ব, 20 জুনত ইয়াত আমাৰ বিষ্ণুৰাভাৰ কলাগুৰু দিৱস উদযাপন কৰা হয়। এনে অৱস্থাত যে আপোনালোকে যদি কাৰ্যসূচী গ্ৰহণ কৰে তাতো কি শ্যামা প্ৰসাদ মুখাৰ্জী বা দীনদয়াল উপাধ্যায় আলোকচিত্ৰ সন্মুখত লৈ মালা লগাই একেধৰণে ৰাখিব নেকি? হয়, মই এইখিনিতে কব বিচাৰোঁ, যিহেতু আমাৰ পাৰ্টিৰ বেনাৰত কোনো এটা প্ৰগ্ৰাম বা অনুষ্ঠান ৰখা হয়, গতিকে আমাৰ প্ৰত্যেকটো অনুষ্ঠানতে পণ্ডিত দীনদয়াল উপাধ্যায়ৰ যি ফটো, শ্যামাপ্ৰসাদ মুখাৰ্জীৰ ফটো,
এইসকল আমাৰ পাৰ্টিৰ একো একোজন বৰেণ্য ব্যক্তি, তেওঁলোক আমাৰ পাৰ্টিটোৰ তেওঁলোক প্ৰতিষ্ঠাপক আছিল, গতিকে তেওঁলোকৰ ফটো আমাৰ ৰখাটো আমাৰ পাৰ্টিৰ এটা নিৰ্দিষ্ট পৰম্পৰা আৰু সেই পৰম্পৰা আমি ভংগ নকৰোঁ। এতিয়া কথাটো চাওক, অসম সাহিত্য সভাই যদি আজি কোনো এটা অনুষ্ঠান পাতে, তেনেহ'লে অসম সাহিত্য সভাই তেনেহ'লে তেওঁলোকৰ চিহ্নটো সদায় ব্যৱহাৰ কৰিব, অনুষ্ঠানটো যিয়ে নহওক। এতিয়া ভাৰতীয় জনতা পাৰ্টিয়ে যদিহে এটা অনুষ্ঠান ৰাখে, তেনেহ'লে তাত তেওঁলোকৰ আৰাধ্য ব্যক্তি দুজনৰ ফটোখন ৰখাত সমস্যাটো ক'ত? আৰু মই এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে প্ৰত্যেকেই কৈ আছে যে এইটো ছাত্ৰ আমাৰ ছাত্ৰ সন্থাৰ আন্দোলন আছিল, এই আন্দোলনত শ্বহীদ হৈছিল। এই শ্বহীদসকলৰ প্ৰতি আমাৰ অসমৰ প্ৰত্যেকজন জাতিগত আৰু আমাৰ প্ৰত্যেকজন অসমীয়াৰ জন্মগত অধিকাৰ যে সেই শ্বহীদসকলক স্মৰণ কৰাটো আছে, আৰু সেই অধিকাৰ আমি কোনো এটা বিশেষ সংগঠনে কৰ্তৃত্ব কৰি আমাৰেই যে অধিকাৰ আছে আৰু কোনেও যে এই অধিকাৰ হ'ব নোৱাৰে এই কথাটো কেতিয়াও আমি বিশ্বাস নকৰোঁ। শ্বহীদক সম্বৰ্ধনা জনোৱাৰ অধিকাৰ আমাৰ সবৰে আছে, কিন্তু আমি সকলোৱে দীনদয়াল উপাধ্যায় বা শ্যামা প্ৰসাদ মুখাৰ্জীক সম্বৰ্ধনা নজনাব পাৰোঁ, কাৰণ তেওঁলোক আমাৰ দলৰ সদস্য নহয়। আমি ক'ব বিচাৰিছোঁ যিহেতু পাৰ্টিৰ বেনাৰত এই প্ৰগ্ৰেম হৈছে, গতিকে ৰখাটো যে তেখেতে যিটো কথা কৈছে, তেওঁলোকে চিম্বলটো তাত যিহেতু যুৱ মৰ্চাই অৰ্গেনাইজ কৰিছে, তাত চিম্বলটো ৰাখক, তাত আমাৰ ক'ব লগা নাই, তেওঁলোকৰ চিম্বল তাত আছে। কিন্তু মই ক'ব খুজিছোঁ যে একেলগে একে শাৰীতে খৰ্গেশ্বৰ তালুকদাৰৰ লগত কি মঞ্চৰ ঠিক সন্মুখতে আছে শ্যামা প্ৰসাদ মুখাৰ্জী, তাৰ সোঁহাতে আছে শ্বহীদ আলোকচিত্ৰ, একেবাৰে সন্মুখত ওখ কৰি আমি শ্বহীদ বেদী নিৰ্মাণ কৰিছো। আপোনালোকে চাওক, মঞ্চত আমি কি দেখা পাইছো, যোৱাকালি শুনক, ৰাখিছো। কিন্তু এটা কথা, যোৱাকালি মই বাৰে বাৰে কৈছো যে এই কোনোবা এজন সাংবাদিক গৈছে, যোৱা পৰহি মই তাতে আছিলো, 8:45 বজালৈ মই তাতে আছিলো। আমি যেতিয়া বনাই আছিলো, কামখিনি সম্পূৰ্ণ হোৱা নাছিল, কোনোবা আমাৰ কাৰ্যকৰ্তাই অলপ সময়ৰ কাৰণে সেই ফটো দুখন তাতে ওচৰত থৈছিলে, অলপ সময়ৰ কাৰণে, কোনো পাৰ্মানেণ্ট নহয়। সেই ফটোখন এজন সাংবাদিকে ফটো তুলি আনিলে, তুলি আনি তেওঁ সেইটো ফেচবুকত ভাইৰেল কৰিলে, মিডিয়াত দিলে, যে যোৱা পৰহি যোৱা কালি পেপাৰত যিখন ফটো ওলাইছে সম্পূৰ্ণ ভুৱা, এইখন আমি কৰা নাই। কোনোবা এক মিনিট সময়ৰ কাৰণে আমি ফটোখন ৰাখিছিলোঁ, ইণ্টেনশ্যনেলি এই ফটোখন এনেকৈ দেখুৱাই দিয়া আছে। আমি আপোনালোকে যদি আজি মোৰ মোবাইলত মই দেখাব পাৰোঁ, আপোনালোকৰ সকলো সাংবাদিকক আজি দেখা পাইছোঁ যে সোঁহাতে সন্মুখত বেলেগকৈ শ্বহীদ বেদী আমি নিৰ্মাণ কৰি থৈছোঁ, আপোনালোকে চাওক তাৰমানে কথাটো হ'ল যে এই কথাটোত কাৰো আপত্তি নাই যে আপোনালোকে সকলো দলীয় কাৰ্যসূচীত শ্যামা প্ৰসাদ মুখাৰ্জী বা দীনদয়াল উপাধ্যায়ক সন্মান জনাওক, নিশ্চয় জনাব লাগে, আপোনালোকৰ দলটোৰ মানে মূল ব্যক্তি। কিন্তু শ্বহীদ দিৱসৰ কাৰ্যসূচীত মানে একে শাৰীতে একেলগে একে সময়তে মানে যিটো শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে, তাৰ দ্বাৰা আপোনালোকে খগেশ্বৰ তালুকদাৰৰ প্ৰতি অৱমাননা কৰা হৈছে বুলি বিভিন্নজনে অনুভৱ কৰিছে, আৰু সেইটো সেইটো অনুভৱ কৰিছে। আৰু বিশেষকৈ ছাত্ৰ সন্থাৰ অকল মই সভাপতি বুলিয়ে কোৱা নাই, উপদেষ্টা, সাধাৰণ সম্পাদক প্ৰমুখীয়া সকলোৱে কৈছে যে এইটো এটা অপমানজনক ঘটনা হৈছে। ঠিক আছে, আপোনালোকৰ দৃষ্টিভংগীটো, কিন্তু মূল কথাটো হৈছে যদি তেনেকুৱা ধৰণৰ হৈছে আৰু শ্বহীদসকলৰ প্ৰতি যদি মানে অৱমাননা বুলি গণ্য কৰিছে, মই ভাবোঁ যদি এটা প্ৰতিক্ৰিয়া হৈছে, মই প্ৰতিক্ৰিয়াটো মই ভাবো যে খাম কটোৱাৰহে চিন্তা কৰিব লাগে। আৰু মই দেখিলো যে সভাত যিকেইটা কথা কৈছে যে অসম আন্দোলনটো বিজেপি যিদৰে মানে জড়িত কথাটো কৈ আছে, এটা কথা চাওক, বহু দিনলৈকে ইয়াত বিজেপিৰ উত্থান হোৱাৰ আগলৈকে সংখ্যালঘু নেতাসকলে এই ধৰণৰ অভিযোগ, আমচুৰ পৰা আৰম্ভ কৰি UDF-এ অভিযোগ কৰে যে অসম আন্দোলনটো বিজেপি জড়িত আছিলে, তেওঁলোকে মানে আন্দোলনটোক বিপথে পৰিচালিত কৰিছিলে। এই অভিযোগ আমি তেওঁলোকৰ মুখত শুনিছিলোঁ আৰু আমি তাৰ প্ৰত্যুত্তৰ দিছিলোঁ যে নহয়, বিজেপিৰ দ্বাৰা পৰিচালিত নহয়, সমৰ্থন বিভিন্ন মানুহে কৰিব পাৰে, আমি প্ৰত্যুত্তৰ দিছিলোঁ। আজি যদি তেওঁলোকে বিজেপিয়ে এইটো প্ৰতিপন্ন কৰি দিয়ে অসমত আহি নিজৰ
যে আমি অসম আন্দোলনত আমি মানে জড়িত হৈ আছিলোঁ, এইটোৰ মানে গোটেই কৃতিত্ব আমাৰো ভাগ আছে, তেতিয়াহ'লে অসম আন্দোলনটোক সাম্প্ৰদায়িক কৰাৰ বাবে এছাম সংখ্যালঘু নেতাই যি দীৰ্ঘদিন ধৰি পেলাই প্ৰচেষ্টা চলাই আহিছিলে সেইটোক মই ভাবোঁ যে বহু দূৰলৈকে মান্যতা দিয়া হয় নেকি? আমি এইটো ভাবি আন্দোলনৰ শ্ৰেয়টো বিচৰা নাই, মুঠতে আমি কৈছোঁ আমিও জড়িত আছোঁ, এইটো আমাৰ আপুনি আপুনি মই বা আমাৰ আমি যিবিলাক মানুহ আছোঁ বিপৰীত পক্ষত থকা বহু দলক লগ কৰিছিল, বিভিন্ন ৰাজনৈতিক দলক লগ কৰিছিল, সমৰ্থন কৰা নাছিল কংগ্ৰেছ বাদ দি, সেই সময়ত বিৰোধী মানে বিৰোধী কংগ্ৰেছ বাদ দি বাওপন্থী দল বাদ দি বিৰোধী বিৰোধী পক্ষত কৈছো যে বিৰোধী পক্ষত থকা আমি সময়ত বিৰোধী পক্ষত থকা দলক কংগ্ৰেছ বাদ দি বিৰোধী পক্ষ সেই সময়ত কিছু সংখ্যক দল মত বেদে বহু লগ কৰিছিল, লগ ধৰাৰ এই যে কথাটো হেৰি হিচাপে ল'ব নালাগে নহয়, আৰু আৰু কালিৰ এই অনুষ্ঠানটো কোনোবা এটা চুকত যদি আন্দোলনৰ প্ৰধান কাৰণ কি আছিলে, প্ৰধান কাৰণ সেই কাৰণ প্ৰধান কাৰণ যাবই নালাগে, যিটো কাম কৰিছে যোৱাকালি যিখন ফটো আমালৈ গৈছে কাৰণ আমি নামৰূপত কৰি দিব কৈছিল, আমি কথাটো দেখা পাইছিলো আমাৰ মোবাইললৈ হোৱাটছএপত আমালৈ ফটো এখন পঠিয়াইছে যে ফটোখনত যিটো কথা অসমত এনেকুৱা ঘটনা কোনোদিন ঘটা নাই, আজি চৰকাৰখন আহিবলৈ 17 মাহ হৈছে বা 18 মাহ হৈছে, এনেকুৱা ঘটনা ঘটিব পাইছেনে যে অসমৰ মানুহৰ আৱেগ জড়িত হৈ আছে, য'ত খৰ্গেশ্বৰ তালুকদাৰৰ যি মৃত্যুৰ যিটো ঘটনা বা যিদৰে হত্যা কৰা হৈছিল সেই আবেগ অনুভূতি সেইবোৰ কথাৰ প্ৰতি শ্ৰদ্ধা নাই বা সেই শ্বহীদ হোৱাৰ গোটেই কষ্টটোৰ প্ৰতি শ্ৰদ্ধা নাই যে তেওঁলোকৰ মানুহকেইজনক শ্ৰদ্ধা জনাবলৈ অনুষ্ঠানটো পাতিছে, ফটোখন দেখি কালি তেনেকুৱা দেখুওৱা হৈছে, আৰু সেইকাৰণে কৈছিলোঁ যে যুৱ মৰ্চাই আচলতে বিষয়টো যিহেতু ভুল হৈছে সেই সময়ত এই ফটোখন তাতে ৰাখিছিল নে ক'ত ৰাখিছিল নাজানো, আমি নিজে যিহেতু দেখা নাই, যিহেতু ফটোখন ভাইৰাছ হৈছে গতিকে আপোনালোকে ক্ষমা খোজাটো উচিত, বাৰ্তা আহিছে বজাৰীৰ পৰা যে দিলীপ শইকীয়াই শুদ্ধ কথা কোৱা নাই যে এই আলোকচিত্ৰ কথা সাংবাদিকে উঠাই দিয়াতে ফটোখিনি উঠাই দিছে বুলি তেওঁলোকে বাৰ্তা পঠিয়াইছে, মই নাজানো কোন সত্য কোন মিছা, কিন্তু লম এইখিনি এটা বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে আলোচনা কৰি আছোঁ শ্বহীদ দিৱসৰ প্ৰসংগক লৈ যে কালি বজালীত বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত আয়োজিত শ্বহীদ দিৱসত য'ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস আদি উপস্থিত আছিল, য'ত মঞ্চৰ সন্মুখত শ্যামা প্ৰসাদ মুখাৰ্জী আৰু দীনদয়াল উপাধ্যায় এখন আলোকচিত্ৰ ৰখা হৈছিল, কাষত শ্বহীদ খগেশ্বৰ তালুকদাৰৰ শ্বহীদ বেদী আছিল, ইয়াক লৈ প্ৰশ্ন হৈছে যে আচলতে শ্বহীদক লৈ এতিয়া বিজেপিয়ে গেৰুৱাকৰণ কৰিব বিচাৰিছে নেকি? আমাৰ অনুষ্ঠানত উপস্থিত আছে আছুৰ সভাপতি দীপাংকৰ নাথ, আমাৰ লগত আছে বিজেপিৰ দিলীপ শইকীয়া, কংগ্ৰেছৰ দুৰ্গাদাস বড়ো, অসম গণ পৰিষদৰ লাচিত বৰদলৈ, বিজেপিৰ যুৱ মৰ্চাৰ হিমাক্ষী দেৱী। কিছু সময়ৰ আগতে দেখুৱালোঁ যে কালি বজালীৰ যিখন সভা হৈছিল তাত ৰঞ্জিত দাস, সৰ্বানন্দ সোণোৱাল আৰু চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছিল যে অসম আন্দোলনৰ সৈতে বিজেপি ওতঃপ্ৰোতভাৱে জড়িত আছিল, বাজপেয়ীৰ প্ৰসংগ উত্থাপন কৰিছিল, চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছিল যে বাজপেয়ীয়ে এখন সাধাৰণ গাড়ী লৈ তেওঁৰ ধৰ্মপুৰ সমষ্টিত গৈ ভিতৰুৱা অঞ্চলত অসম আন্দোলনৰ সপক্ষে আন্দোলন কৰিছিল, অসম আন্দোলনৰ সপক্ষে তেওঁলোকে মাত মাতিছিল। এই মুহূৰ্তত প্ৰশ্ন হয়, বিজেপি যদিহে অসম আন্দোলনৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছিলেই তেনেহ'লে বিজেপিয়ে অসম আন্দোলনক সন্মান জনাই, অসম চুক্তিক সন্মান জনাই হিন্দু বাংলাদেশীক শৰণাৰ্থীৰ মৰ্যাদা নিদিবলৈ যিটো দাবী কংগ্ৰেছৰ ফালৰ পৰা কৰা হৈছে, আছুৰ ফালৰ পৰা দাবী কৰা হৈছে, বিভিন্ন জাতীয় সংগঠনৰ পৰা এই অগপৰ ফালৰ পৰা দাবী কৰা হৈছে, সেই দাবীক মানি নলয় কিয় দুৰ্গাদাসপুৰ? প্ৰথমতে মই তাৰ আগতে এটা লাইন মই কৈ ল'ব বিচাৰিছোঁ, মানে ভাৰতীয় জনতা পাৰ্টি বা ভাৰতীয় জনতা পাৰ্টিৰ ভাতৃ ভগ্নী সংগঠন যি আছে তেওঁলোকৰ মই আৰম্ভণিতেই কৈছোঁ, গোটেই ভাৰতবৰ্ষতে হওক ৰাজ্যতে হওক তেওঁলোকৰ নিজাকৈ কোনো
রাইজর উসরলৈ যোৱা নিজা এজেন্ডা তেখেতসকলৰ নাছিল কাৰণে সেই সেই ৰাজ্যত যিখন ৰাজ্যত তেওঁলোকে সম্প্ৰসাৰণ কৰিব বিচাৰে সংগঠন সেই ৰাজ্যৰ মূল ইস্যুবোৰ তেওঁলোকে ক'ৰবাত নিজে অংশগ্ৰহণ কৰা বুলি পেলাই তেওঁলোকে আগবাঢ়িছে। গতিকে ঠিক তেনেধৰণে কাইলৈ আচৰিত নহ'ব যে ভৃগু ফুকন আৰু প্ৰফুল্ল মহন্ত ডাঙৰীয়াৰ ঠাইত তেওঁলোকৰ অন্য কোনোবাই ভাৰতীয় জনতা পাৰ্টিহে নেতৃত্ব দিছিল বুলি ক'লেও আপোনালোকে আচৰিত নহ'ব। মই এইকাৰণে কথাটো ক'ব বিচাৰিছোঁ, সেই সময়ত বিভিন্ন ৰাজনৈতিক দল, অৰাজনৈতিক সংগঠন, সৰ্বভাৰতৰ বিভিন্ন সংগঠন, বিশেষকৈ অৰাজনৈতিক সংগঠন, আনকি সদৌ অসম ছাত্ৰ সন্থা গণসংগ্ৰামৰ নেতৃত্বত ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত এই সংগ্ৰামৰ প্ৰতি নেশ্যনেলাইজ কৰি পেলাই ৰাষ্ট্ৰীয় ৰাষ্ট্ৰখনৰ গোটেই মানুহৰ যাতে সমৰ্থন পায় সেই সময়ৰ ছাত্ৰ নেতাসকলৰ নেতৃত্বত বিভিন্ন ৰাজ্যলৈ গৈ কোনখন চৰকাৰে যি বিশেষ সমস্যা আছিলে আমাৰ এন আৰ চিক লৈ যি ইছু কাৰণে কিন্তু মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত অস্তিত্বই নাছিল, এটা এটা দল প্রতিষ্ঠা হওয়ার আগে বিভিন্ন দলক লই পেলে হয় আমি বুঝি পাও স্বীকার করে আপনার গতিকে মই আপনার যোগেনাজ বড়ো দীপাঙ্কর নাথ তেওঁলোকে কৈছে যে অসম আন্দোলনৰ সৈতে তেওঁলোক ওতঃপ্ৰোতভাৱে জড়িত, মই নাজানো কিমানভাৱে জড়িত আছিল, তেওঁলোক যদি সঁচাকৈ জড়িত আছিল অসম আন্দোলনক সন্মান জনাই তেওঁলোকে তাৰ অৱমাননা কৰি এতিয়া কিয় হিন্দু বাংলাদেশী শৰণাৰ্থী বস্ত্ৰতা দিবলৈ একদম বিল আনি হাহাকাৰ লগাই দিছে দীপাঙ্কৰ নাথ? হয়, এই কথাটো মই এইকাৰণে কৈছোঁ যে হাস্যকৰ কথা এটা, আচলতে বিষয়টো আছিলে যে খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতিচ্ছবিৰ ওচৰত দুখন ফটো ৰাখি থৈ দিছে, যি দুখন ফটো আচলতে অসমৰ সাংস্কৃতিক পৰম্পৰাত কোনো কাৰণত গ্ৰহণযোগ্য নহয়। আজিলৈকে অসমত এনেকুৱা ধৰণৰ কালচাৰ নাছিল, কিন্তু এই ধৰণৰ কালচাৰ এটা ক'ৰ পৰা আনিবলৈ ট্ৰাই কৰা হ'ল? এইটো কালচাৰটো আগত নাছিল, ইয়াৰ আগতে ধৰক বেলেগ বেলেগ চৰকাৰ হৈছে, কিবা হৈছে, তেওঁলোকেও কিবা কিবি পাতিছে, কিন্তু এই ধৰণৰ কথা কাণ্ড শ্বহীদ মানে শ্বহীদ সৰ্বস্ব ত্যাগ কৰি পেলাই যিগৰাকীয়ে অসমৰ মূল সমস্যাটো সমাধানৰ কাৰণে তেওঁ বহুত মানে গুলী পাতি লৈছিলে বহুতে, আৰু এইগৰাকী ব্যক্তিক পিটি পিটি তাত হত্যা কৰিছিলে, সেইগৰাকী ব্যক্তিৰ লগত কাৰো তুলনা নহয়। গতিকে আমি বেলেগ কথা একো বেলেগ কথা মই আজি মই এই বিষয়টো আনিবই খোজা নাই। আন কথা মই কৈছোঁ যে সেই সময়ত আমি আমি অস্বীকাৰ কৰা নাই যে সেই সময়ত আন্দোলনৰ পক্ষই সি গণসংগ্ৰাম পৰিষদে হওক বা সদৌ অসম ছাত্ৰ সন্থাই হওক দিল্লীত গৈ পেলাই বেলেগ ৰাষ্ট্ৰীয় দলৰ সহায় বিচাৰিছিল যে আমাৰ এই ইস্যুটো ছল্ভ কৰাৰ কাৰণে আপোনালোকে সহায় কৰক, কিন্তু সেই সময়ত ভাৰতীয় জনতা পাৰ্টীৰ লিডাৰশ্বিপত আছিল হৈছে বাজপেয়ী ডাঙৰীয়া, গতিকে তেখেতেও সেই দাবীটোৰ প্ৰতি সহায় বিচাৰি সহায় কৰিছিল, যেনেকে চন্দ্ৰবাবু নাইডুৱে পিছৰ পৰ্যায়ত সহায় কৰিছিল। গতিকে এনেধৰণৰ এতিয়াও আমি এইবাৰো আমি 10টা ৰাজনৈতিক দলক গৈ পেলাই অসম এই হিন্দু বাংলাদেশী কোনো কাৰণে একচেপ্ট নকৰাৰ কাৰণে গৈ পেলাই 10টা ৰাষ্ট্ৰীয় দলক লগ কৰিছোঁ, ৰাষ্ট্ৰীয় আৰু আঞ্চলিক দল 10টা দলক আজি কেইদিনমান আগতে গৈ পেলাই লগ কৰিছোঁ। তো এনেকুৱা কথা তেতিয়াও চলিছিল এইবোৰ এক্সাৰচাইজ, তাৰমানে এইটো নহয় যে তাত গৈ পেলাই একেবাৰে গোটেই আন্দোলনটো তেওঁলোক জড়িত হৈ গৈছিল বা তেওঁলোকৰ কাৰণে আন্দোলনটো পৰিচয় হৈছিল, এবাৰ ভুল তথ্য ভুল হিষ্ট্ৰী সৃষ্টি কৰিব নালাগে। আচলতে এইবোৰ ভুল বুজাবুজি আমি নকৰা বুলি কোৱা নাই, বাজপেয়ী ডাঙৰীয়াই সেই সময়ত আহিছিল, মিটিঙত ভাষণ দিছিল, এইবোৰ বুজিলো, আৰু কালি শ্বহীদ দিৱসৰ দিনাখন এইখন চৰকাৰে কেইবাটাও ভাল কাম অসমত কৰিছে, কেইবাটাও ভাল কামৰ আৰম্ভণি কৰিছিলে, কিন্তু গোটেই কথাবোৰ একে পানী কৰি দিলে, এনেকুৱা কাম এটা কৰি দিলে এই আমাৰ যিগৰাকী অত্যন্ত পূজনীয় মানে আমি যাক মানে শ্ৰদ্ধা কৰোঁ ভক্তি কৰোঁ আমিয়ে নহয় সমগ্ৰ জাতিটোৱে কৰে, গতিকে সেইগৰাকী ব্যক্তিৰ কাষত দুগৰাকী এনেকুৱা মানুহৰ ফটো ওলমাই দিলে গোটেইটো গেৰুৱাকৰণ কৰিব খুজিলে, গতিকে আমি এই কথা কোনো কাৰণ মানি লওঁ, এই বিষয়টো সন্দৰ্ভত কিন্তু এটা বিচাৰ হোৱা উচিত, আৰু তেওঁলোকে কিন্তু আচলতে আপোনাৰ প্ৰশ্নটো হয়তো এটা আৱেগিক এটা দিশ এটা হয়তো ইয়াত আছে, গতিকে আমি এটা কথাটো চিন্তা কৰিব লাগিব যে আমি এই শ্বহীদসকলৰ প্ৰতি আমাৰ যিটো
শ্রদ্ধা এই কথাটো মই বারে বারে কৈ আছো যে সদৌ অসম ছাত্র সন্থার যিমান শ্রদ্ধা ভারতীয় জনতা পার্টির প্রত্যেকজন কার্যকর্তারও একই শ্রদ্ধা আছে, কিন্তু বারে বারে এই কথাটোক লৈ রাইজর মাজত এটা বিভ্রান্ত করব বিচরা হয়েছে যে আমি শহীদ খড়গেশ্বর তালুকদারর এই শহীদ দিবসটুক লঘু করে খড়গেশ্বর তালুকদারর ঠাইত দীনদয়াল উপাধ্যায় বা ডক্টর শ্যামাপ্রসাদ মুখার্জী ডাঙরিয়া সকলক আমি আগবাব গেছি, এটা সম্পূর্ণ ভুল কথা। আমার বারে বারে কয়ে আছো যে আমি সর্বানন্দ সোণোৱাল ডাঙরিয়া আজি এইজন একমাত্র অসমের এজন মুখ্যমন্ত্রী হয়েছে, অসমৰ রাইজর আশীর্বাদত অসমৰ রাইজে পিটি পিটি সর্বানন্দ সোণোৱাল ডাঙরিয়াক কমর হালত গড়া দি গড়িছে। তেখেতে আজি সেই কার্যসূচীত উপস্থিত হয়ে শহীদ সকলের পরিয়ালর ঘরত গৈ মা দেখা দিছে, মিটিংত প্রথম অহা নাই, প্রথম শহীদ পরিয়ালের ঘরত গৈছে, অসমৰ জাতীয় স্বার্থত জড়িত আবেগর লগত জড়িত জ্বলন্ত সমস্যাটোর কারণে সর্বানন্দ সোণোৱাল ডাঙরিয়ার কাম কাজক কিন্তু কংগ্রেস দলে প্রশংসা নকরে, লাচিত বৰদলৈয়ে প্রশংসা করব লাগিব আজি। কারণ কি আজি এনেকুৱা এখন সরকার, এনেকুৱা এখন সরকার কংগ্রেস দলে ফটো দেখা দিয়ে কংগ্রেস দলে উপায় নাই, কংগ্রেস দলে দেখা দিয়ে উপায় এখন ফটো কংগ্রেস দলে দেখা দিয়ে মোবাইল ফটো আছে শহীদক যদি প্রকৃত কংগ্রেস দলে সম্মান প্রদর্শন করেছে আজ এখন ফটো দেখা দিয়ে কংগ্রেস দল সমালোচনা করেছে এটা বাণিজ্যিক বিরতি লোক লাগবে, মই যাম লাচিত বৰদলৈ, এটা বাণিজ্যিক বিরতি লম আর গণ পরিষদের বিভিন্ন নেতৃত্বর প্রতিক্রিয়াও বিচার দেখাম যে আসলে স্থিতি কি কৈছে, গণ পরিষদে এই ঘটনাক আসলে প্রতিবাদ করেছে নাকি, এই বিষয়ে আমি কথা পাতিলাম বাণিজ্যিক বিরতি। আমি আলোচনা করে আছো শহীদ দিবসক কেন্দ্র করে যে কালি বজালিত আয়োজিত শহীদ দিবসত শহীদ খগেশ্বর তালুকদার প্রতিচ্ছবির কাষত দীনদয়াল উপাধ্যায় আর শ্যামাপ্রসাদ মুখার্জী আলোকচিত্রক লওয়াক কেন্দ্র করে প্রতিক্রিয়ার সৃষ্টি হয়েছে যে শহীদক লো এটা গেরুয়াকরণের রাজনীতি চলিছে নাকি। ইয়াক কেন্দ্র করে ইতিমধ্যে আমার এই অনুষ্ঠানতে সদৌ অসম ছাত্র সন্থার সভাপতি দীপাঙ্কর দাসে তীব্র প্রতিক্রিয়া প্রকাশ করেছে। আজি মিত্রগোট অসম গণ পরিষদের এই বিষয়ে প্রতিক্রিয়া জানিবলে চেষ্টা করেছিল, কেন অধিকাংশ এই আন্দোলনের সঙ্গে জড়িত আছিল, কিন্তু দেখা গেল যে দলের সভাপতি অতুল বৰাই কৌশলগতভাবে মূল বিষয়বস্তু আঁতরি আহিবলে চেষ্টা করেছিল, কিন্তু প্রফুল্ল মহন্ত বা অন্যান্য নেতায় প্রতিক্রিয়া প্রকাশ করেছিল, কি কৈছিল তেওঁলোকে এবার আমি আপনার দেখাইছো। যখন শহীদ সকলের অস্তিত্বই সুকীয়া আর তেখেতসকলের প্রতি সকলে শ্রদ্ধা জানাইছে, গতি তেখেতসকলের আন বেলেগর তুলনা হব নয়। কোঁ যে দীনদয়াল উপাধ্যায় এগারী পণ্ডিত নয়, আমি না জানো কেতিয়া কি শহীদ করেছে, কিন্তু তো আমার দৃষ্টিত শহীদ নহয়, গতি শহীদর একসারিতে তেখেতকো শ্রদ্ধাঞ্জলি জানাটো এইটো হয়তো অকনমান আমার বাবে এটা শহীদর লগত জড়িত করে নিদিলে ভাল আসলে। তালুকদার ফটোর লগত যারে নহক ফটো রখাটো মনে ভাবো যে এই অতি দুর্ভাগ্যজনক কথা, খড়গেশ্বর তালুকদার আমার কারণে
এগৰাকী মহান শহীদ জাতীয় বীৰ খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতি কৰা এনে অপমান মই ভাবোঁ যে অসমীয়া জাতিক কৰা এক অপমান আৰু এনেধৰণৰ কাৰ্য কেতিয়াও সহ্য কৰা আৰু গ্ৰহণযোগ্য হ'ব নোৱাৰে। বৰপেটাত যিটো অনুষ্ঠান হৈছিলে শ্বহীদ দিৱস তাত দেখা গৈছিলে যে এতিয়া পলিটিকেল কথা নাপাতনিক অফিচিয়েল মানুহ আছে দলৰ সভাপতি অতুল বৰাই ৰাজনীতিক কথা নাপাতে। আজি এটা সুন্দৰ সুযোগ আছিল যে সদৌ অসম ছাত্ৰ সন্থা তেওঁৰ সভাপতি আছিল, তেওঁৰ স্থিতি কিয় পৰিস্থিতিত কিয় এনেকৈ ক'বলগীয়া হ'ল মই নাজানো। দীপাংগনাথ মোৰ সময় বহুত বেছি নাই যে এতিয়া বাৰে বাৰে তেওঁলোকে কৈছে যে গোটেই ঘটনাটোক বিকৃতকৰণ কৰা হৈছে, কিন্তু এটা কথা তেওঁলোকে স্বীকাৰ কৰিছে যে তাত শ্যামাপ্ৰসাদ মুখাৰ্জীৰ দীনদয়াল উপাধ্যায় আলোচিত থকাটো সত্য, কিন্তু সন্মুখত তেওঁ কিছু কাষত আছিল, শ্বহীদৰ সৈতে একেলগে ৰখা নাছিল আৰু তেওঁলোকৰ প্ৰতিটো অনুষ্ঠানত এই দুজনক থাকিবই। কিন্তু শ্বহীদ দিৱসত শ্বহীদৰ লগত তেওঁলোককো সম্বৰ্ধনা জনোৱা হ'ল কিয় তাক লৈহে প্ৰশ্ন হৈছে। আপুনি কি কয়? নহয় মই ইতিমধ্যে মই কৈছোঁৱে যে আমি আচলতে গোটেই জাতিটোৱে আমি দুখ পাইছোঁ যে আমাৰ এগৰাকী জাতীয় বীৰ আৰু প্ৰথমগৰাকী শ্বহীদ যিগৰাকী শ্বহীদৰ যিদিনাখন মৃত্যুবৰণ কৰা যিদিনাখন ঘটনা সেইদিনাখন গোটেই অসমৰ ৰাইজে আহি পেলাই ভৱানীপুৰত উবৰি খাই পৰিছিল। তেনেকুৱা এগৰাকী জাতীয় বীৰক লৈ পেলাই এনেধৰণৰ লৰা ধেমালি এইটো আচলতে একেবাৰে ৰাইজ বহি আছিল। আপুনি পোন প্ৰথমবাৰৰ বাবে কলে এইটো এটা অসৎ অভিপ্ৰায়েৰে পতা আমাৰ অনুষ্ঠান আছিল। আপুনি এই কথাষাৰ কৈ লৈ শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ দেৱৰ কনিষ্ঠ ভাতৃ চন্দ্ৰ তালুকদাৰ দেৱ সেই অনুষ্ঠানত উপস্থিত আছিল, মঞ্চত বহি লৈ তেওঁলোকক অপমান কৰা নহলনে? আমি কৈ আছো বিকৃত কৰিছে, আপোনালোকে বাৰে বাৰে দেখি আছে এয়া বিকৃত কৰা। অনুৰোধ জনাম, মই গোটেই অনুষ্ঠানটোত আমি কোনো ধৰণৰ বিকৃত বা অসৎ অভিপ্ৰায় ভাৰতীয় জনতা পাৰ্টী নাই। পুনৰবাৰ অসমৰ ৰাইজক আমি কৰজোৰে এই কথাটোৱে ক'ব বিচাৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে শ্বহীদক কিবা সন্মান প্ৰদৰ্শন নকৰিলে বা শ্বহীদক অপমান কৰিলে এই ধৃষ্টতা আমাৰ নাই, এইটো অসমবাসী ৰাইজক জনাইছোঁ। দ্বিতীয়, শ্বহীদক গেৰুৱাকৰণ কৰিব বিচৰা নাই, শ্বহীদক কোনো ধৰণৰ গেৰুৱাকৰণৰ কথা নাই। আমি শ্বহীদৰ ত্যাগক আমি সঁচা সন্মান প্ৰকৃত সন্মান দিবলৈহে আমি চেষ্টা কৰিছোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ বিশ্ববিদ্যালয় গোটৰ সভাপতি আছিল ৰঞ্জিত দাস ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি আছিলে। আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ সভাপতি আছিলে। চন্দ্ৰমোহন পাটৰি অসম আন্দোলনৰ নেতা আছিলে। আমি সেই সময়ত সৰু অৱস্থাত গোটেই আন্দোলনটো এনে অলপ দূৰেৰে চাইছিলোঁ, কিন্তু কথাটো হ'ল আমাৰ কোনো ভাৰতীয় জনতা পাৰ্টীৰ কোনো নেতাৰ এনেকুৱা অভিপ্ৰায় নাই যে আমি গেৰুৱাকৰণ বা তেই ধৰণৰ কোনো কথা, আৰু গেৰুৱাকৰণ কৰিলে যদি আপোনালোকে ক'লে চন্দ্ৰমোহন পাটোৱাৰী লিডাৰ আছিল, ৰঞ্জিত দাস অসম আন্দোলনৰ লিডাৰ আছিল, সৰ্বানন্দ সোণোৱাল নেতা আছিল, হিমন্ত বিশ্ব নেতা আছিল, কিন্তু সেই নেতা থকা অৱস্থাত তেওঁলোকে কেতিয়াবা বিজেপিয়ে অসম আন্দোলনত জড়িত আছিল নেকি বুলি কৈছিল নে নাই, সি এটা প্ৰশ্নৰ বিষয়ে। আজি তেওঁলোকে কৈছে যে বিজেপি অসম আন্দোলনৰ সৈতে জড়িত আছে। 2 অক্টোবৰত জজ ফিল্ডত 1600 ল'ৰাই গোটেই ভাৰতবৰ্ষৰ পৰা আহি দুৰ্গাৰাজ বড়ো ডাঙৰীয়া জানে সেই সময়ত তেওঁ আছো নেতা আছিলে, মানে নেতা আছিলে গণসংগ্ৰাম পৰিষদৰ, তেখেতে ভালকৈ জানে, এখেতে কওক ডিনাই কৰক এইটো 83 চনৰ 2 অক্টোবৰত যদি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা 1600 ডেকা ল'ৰা ছোৱালী আহি ইয়াত প্ৰতিবাদ কৰা নাই, দুৰ্গাৰাজ বড়ো ইয়াত আজি স্পষ্ট কৰক। নাই, এতিয়া শইকীয়া ডাঙৰীয়াক মই একেবাৰে শেষত মই এটা কথা ক'ব বিচাৰিছোঁ, তেখেতসকলে গেৰুৱাকৰণটো কৰণেই তেখেতসকলে আৰু এটা ধৃষ্টতা কৰিছে তাত, সেইটো আচৰিত হৈছোঁ মই যে ভাৰত মাতা কি জয় কাৰো আপত্তি নাই কোৱাত, আমিও কওঁ ভাৰত মাতা কি জয় চবেই কয়, কিন্তু জয়াই অসম যিটো আছে জয়াই অসম ভুলতো কোনো নকলে ভাৰত মাতা কি জয় বুলি আমি যিটো দেখিছোঁ প্ৰথম জয়াই অসম মই ভাৰত মাতা কি জয় মিটিঙত
প্রতিটো দেখিছো আপোনাৰ ভুল বাৰ্তা দিয়ে নে ধৃষ্টতা আমাৰ আপোনাৰ ভুল বাৰ্তা দিয়ে ভাল গেৰুৱা কৰণ নকৰিব অস্তমনে জনাব বিচাৰিছো আপোনালোকে শহীদক অপমান একেলগে আমি কৈছো ৰাইজে একেলগে শহীদক অপমান এখন ভাৰত মাতা কি এক মিনিট এইটো মই মাজত মাত পাতিছোঁ যে ময়ো চাইছিলোঁ যে হয় কিন্তু মিছা কথা নহয় যে তেওঁলোকে জয়া অসম কৈছিল এইটো মিছা কথা নহয় জয়া অসম ভাৰত মাতাকে জয় ধনী দিছে কিন্তু জয়া অসম ধনীও দিছে নিদিয়া নহয় লাচিত বৰদলৈ তাৰমানে মই চমুকৈ এইটো কথাই ক'বলৈ বিচাৰিছোঁ যে আচলতে দীনদয়াল উপাধ্যায় বিষয়টোক লৈ যিহেতু ইতিমধ্যে বিভিন্ন বিতৰ্ক হৈছে সেই কথাটোৱে বোধহয় মানুহখিনিৰ মাজত এইটো এটা বেছি অলপ বিষয়টো গুৰুতৰ কৰি তোলা যেন লাগিছে আৰু বিশেষকৈ শ্বহীদৰ কথা জড়িত হৈ পৰাৰ কাৰণে মই এইটো কেতিয়াও নাভাবোঁ যে সেই মিটিংখন বিজেপিয়ে কেৱল শ্বহীদক অপমান কৰিবলৈ পাতিছিল বুলি পেলাই মই ভবা নাই কিন্তু তাত কৰা কিবা এটা কাম কাজে শ্বহীদৰ প্ৰতি যদি অৱমাননাসূচক ঘটনা হৈছে মই ভাবোঁ যে বিজেপিৰ নেতাসকলে সেই কথাটো অনুভৱ কৰাটো উচিত জোৰ কৈ পেলাই কাকো গেৰুৱাকৰণ কৰিবও নোৱাৰে সেইটো মই নিশ্চিত কাৰণ 15 বছৰ একেৰাহে কংগ্ৰেছ থাকিলে ক'তনো কংগ্ৰেছীকৰণ কৰিব পাৰিলে অসমখন গতিকে জোৰ কৰিব পাৰিলে নাই দুজন এজন মানুহ বাৰু হৈছে বেলেগ কথা বিভিন্ন পৰিস্থিতি কিন্তু অসমকতো কংগ্ৰেছীকৰণ কৰিব নোৱাৰিলে আৰু মই ভাবোঁ যে বিজেপিও যদি 10 বছৰো থাকে গেৰুৱাকৰণ তেনেকুৱা ধৰণৰ কথা নহয় মূল কথাটো হৈছে যে যদি আচলতে শ্বহীদৰ প্ৰতি শ্ৰদ্ধা জনাবলৈ যাওঁতে ক্ষতি বিচ্যুতি হৈছে সেইটো অনুভৱ কৰাটো উচিত আৰু সেই ধৰণৰ ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় সেই কথাটো সকলোৱে মনত ৰখাটো উচিত আৰু কথা এটা কৈছোঁ খালি যে অসম আন্দোলনটোত তেখেতসকলে সহায় কৰিছিলে সমৰ্থন দিছিলে সমৰ্থন দিয়া কথাটোত মানে তাৰ লগত জড়িত হৈ থকা বুলি ক'বলৈ গ'লে কিন্তু অসম আন্দোলনৰ মৰ্যাদাও নাইকিয়া হ'ব আৰু অসম আন্দোলনৰ প্ৰতি মই আগতেই কৈছোঁ যে সংখ্যালঘু এছাম নেতাই বিজেপিৰ পৰিচালনাত IRSSৰ পৰিচালনাত হৈছিল বুলি যি অভিযোগ দীৰ্ঘদিন ধৰি কৰি আছিলে আমি তীব্ৰ প্ৰতিবাদ কৰিছিলোঁ সেই কথাটোতো কিন্তু এটা প্ৰভাৱ পৰিব তেখেতসকলৰ সমৰ্থন আছিল অসমৰ ৰাইজ কৃতজ্ঞ আৰু সেই কৃতজ্ঞতাৰ স্বৰূপো তেখেতসকলে দেখুৱাইছে এই ধৰণৰ কথা নোকোৱাকৈ থাকিলে মই ভাবোঁ যে বেছি লাভজনক হ'ব আৰএছএছে কিয় ভুল কাম কৰিছিল নেকি আন্দোলনটো সমৰ্থন দি নহয় সমৰ্থন বিজেপিয়ে কিয় ভুল কাম কৰিছিল সমৰ্থন দিছে বুলিয়ে কৈছোঁ মই কিন্তু ৰাষ্ট্ৰীয়তাবাদী দৃষ্টিকোণেৰে লৈ গৈছে আৰএছএছৰ নেতৃত্বত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ বা ভাৰতীয় জনতা পাৰ্টি আপুনি মোৰ কথাটো মন নকৰিলে চাগে মই কৈছোঁ যে হাইজেক কৰাৰ এটা হেৰি দুৰ্গাদাস বড়ো অসম আন্দোলনটো এতিয়া বিজেপি হাইজেক কৰি নিব বিচাৰিছে নেকি হাইজেক কৰা একেটা কথাটো এনেকুৱা যদি অসম আন্দোলনটো মানে সেই ধৰণে পৰিচালিত হ'লহেঁতেন কাৰণ প্ৰথম অৱস্থাত আন্দোলনটো 6 বছৰ ধৰি নচলিলহেঁতেন কাৰণ আন্দোলনটো চলাৰ 2 বছৰৰ পিছতে হিন্দুক ৰাখিব লাগে আৰু মুছলিমক খেদিব লাগে বুলি কেইবাবাৰো প্ৰস্তাৱ আহিছিল কিন্তু সদৌ অসম ছাত্ৰ সন্থাই সেই প্ৰস্তাৱ মানি লোৱা নাছিল আৰু ছাত্ৰ সন্থাই এটা নিজাভগীয়া নিজা দৃষ্টিভংগী এটালৈ আগবাঢ়ি গৈছিল লগত গণসংগ্ৰাম পৰিষদ আছিল আৰু অসমৰ ৰাইজ আছিল প্ৰত্যেক কৰ্মচাৰী পৰিষদ আছিল বা আন আন সংগঠনবোৰো আছিল তো এই ক্ষেত্ৰত মই এই কথাটোৱে ক'ব খুজিছোঁ কাৰো দ্বাৰা পৰিচালিত নাছিলে থকাহেঁতেন প্ৰথম অৱস্থাতে হিন্দু ৰাখি মুছলমান খেদা হ'লহেঁতেন আৰু সদৌ অসম ছাত্ৰ সন্থা সেইকাৰণে আন্দোলনটো ইমান দিন চলিল তো 6 বছৰ ধৈৰ্য সহকাৰে আন্দোলনটো আগবঢ়াই লৈ যোৱা হ'ল আৰু শেষত হিন্দু হওক মুছলমান হওক 71 চনৰ 25 মাৰ্চৰ পিছত যোৱা কথাটোৱে প্ৰকৃত সিদ্ধান্ত হ'ল গতিকে তেনেকুৱা ধৰণৰ যদি তেওঁলোকৰ জৰিয়তে পৰিচালিত এটা আন্দোলন হোৱাহেঁতেন কিন্তু হিন্দু বাংলাদেশী ৰাখি মুছলমানক খেদা ধৰণৰ আন্দোলন হ'লহেঁতেন তেনেকুৱা সিদ্ধান্ত হ'লহেঁতেন যদি তেনেকুৱা এটা প্ৰস্তাৱ আহিছিল হিন্দুসকলক ইয়াত ৰাখি মুছলমানসকলক খেদিব লাগে সেই সময়ৰ কিন্তু আৱশ্যকতা আছিল কিন্তু আজিৰ যিটো ভয়াৱহ পৰিস্থিতি সেই সময়ত যদি এই বিষয়টো যদি সকলোৱে মানি ল'লে তেনেহ'লে আজি অসমৰ এই এনে ধৰণৰ পৰিৱেশ পৰিস্থিতি হয়তো নহ'লে কোনে হয় এইখন মঞ্চত একেলগে সকলোৱে বিজেপি নেতাই অটল বিহাৰী বাজপেয়ী প্ৰশংসা কৰিলে বাজপেয়ী ইয়াত জড়িত আছিল বুলি কৈছিল বাজপেয়ীক এইখন সভাত যদিহে শ্বহীদ দিৱসৰ বাজপেয়ীকো এটা সকলোৱে ধন্যবাদসূচক প্ৰস্তাৱ ল'লে তেতিয়া ক'বলগীয়া একো নাছিল কিন্তু কিয় শ্যামা প্ৰসাদ মুখাৰ্জী বা দীনদয়াল উপাধ্যায়ৰ আলোকচিত্ৰ অমুকৰ কাষত ৰখা শ্বহীদ খগেশ্বৰ তালুকৰ আলোকচিত্ৰ ওচৰত ৰখাল তাক লৈহে প্ৰশ্ন হৈছে ভৱিষ্যতৰ দিনত এই বিষয়ে বিজেপি বা বিজেপিৰ যুৱ মৰ্চাক কিছু সাৱধানভাৱে প্ৰয়োজনীয় বুলি আমি ভাবোঁ সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।